পুনৰ সংঘটিত হৈছে এটা বুকু কঁপি উঠা শিহৰণকাৰী ঘটনা, যিটো ঘটনাৰ বিষয়ে শুনিলে আপোনাৰো চকুলো বৈ আহিব। মহানগৰীত ৰেলৰ পৰা নমাৰ সময়ত পিছল খাই পৰি কৰুণ মৃত্যুক সাৱটি ল'লে এগৰাকী অধ্যাপিকাই। এই ঘটনাৰ স্থান গুৱাহাটীৰ নাৰেংগী ৰেল ষ্টেচনত। জানিব পৰা মতে বৃহস্পতিবাৰে বিয়লি ভাগত নগাঁও গুৱাহাটী অভিমুখী নামনিমুৱা কলংপাৰ পেছেঞ্জাৰ ৰেলগাড়ীখনৰ পৰা নামিবলৈ লোৱাৰ সময়তে সংঘটিত হয় এই ভয়ংকৰ দুৰ্ঘটনাটো। মৃত অধ্যাপিকাগৰাকী মহানগৰী সচল নিবাসী তথা নগাঁও ছোৱালী মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ জ্যেষ্ঠ অধ্যাপিকা ডক্টৰ সঞ্জিতা সিনহা বুলি জানিব পৰা গৈছে। জানিব পৰা মতে অধ্যাপিকাগৰাকীয়ে কৰ্মস্থলীৰ পৰা কলংপাৰ পেছেঞ্জাৰ যোগে নগাঁৱৰ পৰা গুৱাহাটীলৈ অহাৰ সময়তে বিয়লি প্ৰায় 4 বজাত এই শোকাবহ ঘটনাটো সংঘটিত হয়। উল্লেখ্য যে পুৱা আৰু বিয়লি ভাগত অহা কলংপাৰ পেছেঞ্জাৰ ৰেলগাড়ীখন নাৰেংগী ষ্টেচনত সাধাৰণতে গতি হ্ৰাস কৰে বাবেই বহু যাত্ৰীয়ে উক্ত ষ্টেচনটোত উঠা নমা কৰে। অনুৰূপ ধৰণে সচলস্থিত ঘৰলৈ যোৱাৰ বাবে অধ্যাপিকাগৰাকীয়ে নাৰেংগী ষ্টেচনত নামিবলৈ চেষ্টা কৰাৰ সময়তে দুৰ্ঘটনাবশতঃ ভৰি পিছল খাই ৰেলৰ তলত সোমাই পৰে। এই লৈ সৃষ্টি হোৱা হুলস্থুলীয়া পৰিৱেশৰ মাজতে কেইজনমান লোকে ৰেলখনৰ তলৰ পৰা অধ্যাপিকাগৰাকীক উদ্ধাৰ কৰে যদিও তেতিয়ালৈ তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। মৃত্যুৰ সময়ত কন্যা আৰু পুত্ৰ সন্তানক এৰি থৈ যোৱা সঞ্জিতা সিনহাৰ মৃত্যুত নগাঁও তথা গুৱাহাটীত শোকৰ ছাঁ পৰিছে। সঁচাকৈ খবৰটো শুনি খুবেই দুখ লাগিল। শেষত ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছো, সঞ্জিতা বাইদেউৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে। ভিডিঅ'টো ইমানে আছিলে, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।